বছৰ শেষ দিনটোত পোহৰলৈ আহিছে এক জঘন্য কাণ্ড। ছয়গাঁও গৰৈ মাৰি ভাৱৰীয়া ভিটাত সংঘটিত হৈছে এই ধৰ্ষণ কাণ্ড। মানৱ সমাজক লজ্জিত কৰা ধৰ্ষণ কাণ্ড জোকাৰিছে ছয়গাঁৱৰ গৰৈ মাৰি ভাৱৰীয়া ভিটা। 14 বছৰীয়া কিশোৰীক প্ৰথমে ধৰ্ষণ, তাৰপিছত ব্লেকমেইলিং। চাহদুল নামৰ যুৱকৰ ভিডিঅ' ভাইৰেল কৰা কথা কয়, দীৰ্ঘদিন ধৰি চলাইছিল শাৰীৰিক সম্পৰ্ক। 3 মাহৰ অন্তঃসত্ত্বা কিশোৰীগৰাকী এই ঘটনা সংঘটিত কৰিছে ভাৱৰীয়া ভিটাক যুৱক চাহাদুল নামৰ লগত এজনে। অন্তঃসত্ত্বা হোৱাৰ পাছতে পোহৰলৈ আহিল গোটেই ঘটনা। জোৰ খিমালু পহৰা চকীৰ ভুক্তভোগী পৰিয়ালে চাহাদুলৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। কিন্তু জোৰ খিমলু আৰু কিছুকীৰ বিষয়ে লোৱা নাই কোনো পদক্ষেপত। লম্পট চাহিদুল বৰ্তমানেও মুকলিকৈ ঘূৰি আছে। অতিকৈ দৰিদ্ৰ পৰিয়ালটো ন্যায় বিচাৰি কাষ চাপিলে সংবাদ মাধ্যমৰ। পিতৃহীন দৰিদ্ৰ পৰিয়ালটোৱে আশ্ৰয় লৈ আছে সম্বন্ধীয় ঘৰত। ন্যায় বিচাৰি অন্তঃসত্ত্বা কিশোৰীগৰাকী আৰু মাতৃৰ হাহাকাৰ। আৰক্ষী ভূমিকাত পৰিয়ালৰ সন্দেহ। বকুৰ পৰা ধনমণি মেধিৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। কিমান বছৰ হৈছে? 14 বছৰ হৈছে না? ঘটনাটো কি হৈছিল? 6 মাহৰ আগৰ কথা। এদিন ৰাতি মই দমকলৰ ওচৰত গৈছিলোঁ হাত ভৰি ধুবলৈ। পিছপানে আহি চাহাদুলৈ মুখত সোপা দি আন্ধাৰত লৈ পিনে মোৰ হাতে বেয়া কাম কৰিছিল আৰু তাৰ পিছত বিটিঅ কৰিছিল। বিটিঅ কৰাৰ পিছত চাহাদুলে মোক কয়, এই কথা যদি কাক কোৱা এই বিটিঅটো ভাইৰেল কৰি দিম আৰু তোক মাৰি ফেলিম। তাৰপিছত মাজে সময় বিটিঅটো দেখাই মোৰ হাতে বিয়া কাম কৰিছিল। এদিন মই গম পালোঁ মোৰ পেটত সন্তান। তেতিয়া চাহাদুলক ক'লোঁ, তই মোক বিয়া পাতিবি। চাহাদুলে নামানে। তেতিয়া মই উপায় নাপাই যশুমলী থানাত এজাহাৰ দিলোঁ আৰু এতিয়া মই ন্যায় বিচাৰিবলৈ ওলাইছোঁ। যশুমলী থানাত আউটপোষ্টৰ পৰা কোনো তোমাৰ কাৰণে কোনো বিধি ব্যৱস্থা কৰা নাই নেকি? নাই। চাহাদুলৰ দেউতাৰ নাম কি আছিল? জয়নমোল্লা। আইচি ছাৰে কি কৈছে? যশুমলী আউটপোষ্টৰ আইচি ছাৰে কি কৈছে? কোনো 10 বছৰ আগত আমাৰ ছোৱালীজনীৰ দেউতাক ঢুকালে। মই গুৱাহাটীত হাজিৰা কৰি খাওঁ। মই ল'ৰা ছোৱালী তোমাৰ ভাইটৰ ঘৰত থৈ যাওঁ। এতিয়া তাই বিয়া কাম কৰিলে হৈ ফেলে। এতিয়া জচিমলী থানা উপায় নাপায় মই এজাহাৰ দিলোঁ। তেতিয়া একো গুৰুত্ব নিদিয়ে। এতিয়া এইটো আপোনালোকৰ কাছে মই বিচাৰি কৈছে। আজি ছাৰে তো কৈছে যে ধৰিব, এতিয়া ধৰবাৰ পৰা নাই। এতিয়া আপোনালোকে কি যি কৰিব লাগে সেইটো কৰিব মই বিচাৰিছোঁ। নাই, ৰিয়েকশ্যন লোৱা নাই। এতিয়া যিহেৰ দিলোঁ, এতিয়া এই আছে ছাৰে একো নকৰিলে, গুৰুত্ব নিদিয়ে। এতিয়া মই দুখীয়া মানুহ, মই কাম কৰি খাওঁ। এতিয়া মই উপায় নাপায় এতিয়া কি কৰি আছোঁ, বিচাৰিছোঁ মই এইটো। এতিয়ালৈকে আছে ছাৰে, এতিয়ালৈকে আপোনালোকক আশ্বাস দিয়া নাই? নাই, এতিয়া দেওয়া নাই। এতিয়া আপোনালোকৰ কাছে সেইটো আৰু মই বিচাৰিছোঁ, এইটো যি কৰিব সেইটো কৰিব। মই দুখীয়া মানুহ, মই একো নাই। মই কাম কৰি হাজিৰা কৰা মানুহ।